হেল্ল' লাভলি কিডছ সকলোৰে ভালনে গৌৰাংগ শেৱালি উপাসনা নুপুৰ ৰিম্পী সকলোৱে ভালে আছা কি কৰি আছা এতিয়া আজি আমি তোমালোকৰ ইংৰাজী বিষয়ৰ এটা পয়েম এটা কবিতা ট্ৰাফিক লাইটছ পঢ়িম আৰু আমি বুজিবলৈ চেষ্টা কৰিম এই ট্ৰাফিক লাইটছ মানেনো কি আৰু লগতে ট্ৰাফিক লাইটে মানুহৰ কি কি সহায় কৰে মানুহক কি কি সহায় কৰে এই কথা আমি বুজিবলৈ যত্ন কৰিম ঠিক আছে এতিয়া তোমালোকে কোৱাচোন ট্ৰাফিক লাইট মানেনো কি তোমালোকে কেতিয়াবা শুনিছানে ট্ৰাফিক লাইট শব্দটো তোমালোক নিশ্চয় বিহুৰ বজাৰ নাইবা পূজাৰ বজাৰ কৰিবলৈ দেউতা বা মাৰ লগত টাউনলৈ ওলাই গৈছা ডুমডুমা টাউন নাইবা তিনিচুকীয়া টাউনলৈ তোমালোকে গৈছা এতিয়া টাউনৰ তিনিআলি বা চাৰিআলিৰ কাষতে কিছুমান লাইট জ্বলি থাকে কিছুমানে মন কৰিছা তোমালোকে কিছুমান লাইট জ্বলি থাকে আৰু এই লাইট থাকে তিনিটা ৰঙৰ ৰঙা সেউজীয়া আৰু কমলা এতিয়া মৰ পৰা নাই নে তোমালোকৰ ঠিক আছে মই তোমালোক হেল্প কৰি দিছোঁ দেই চাওঁচোন ইয়াত চোৱা এই ছবিখনলৈ চোৱা এই ছবিখনত চোৱাচোন ইয়াত তিনিটা লাইট আছে এটা লাইট জ্বলি আছে ৰঙা সেইকাৰণে গোটেই গাড়ী এপিনে ৰৈ আছে এইপিনে ৰৈ আছে দেখিছেনে ইয়াত হ'ব কমলা আৰু ইয়াত হ'ব সেউজীয়া ঠিক আছে ইয়াত ৰঙা জ্বলি আছে দেখিছেনে ইয়াত আৰু ইয়াত এইটো আমাৰ চিনি পোৱা নাই আমাৰ ট্ৰাফিক পুলিচ লাইট নজ্বলিলে কেতিয়াবা ট্ৰাফিক পুলিচে কাম কৰে হাতে হাত দেখুৱাই দেখুৱাই মানুহক ইংগিত দিয়ে যাবলৈ ইংগিত দিয়ে ৰ'বলৈ ইংগিত দিয়ে আৰু তেনেকৈ তোমালোকৰ এক্সিডেণ্ট হোৱাৰ পৰা আমাক ৰক্ষা কৰে ধুনীয়াকৈ আমাক চলাই নিয়ে ঠিক আছে ইয়াত চোৱা ট্ৰাফিক পুলিচ ইয়াত দেখিছানে ট্ৰাফিক পুলিচে কেনেদৰে কাম কৰি আছে হেলমেট টিপিন্ধা মানুহকো তোমাৰ চেকিং কৰি আছে দেখিছানে গম পাইছা এতিয়া ট্ৰাফিক লাইট মানে কি হয় আমি এতিয়া বুজি ল'ম ভালদৰে দেই আৰু ধুনীয়া ধুনীয়া ছবি আছে চোৱা এতিয়া ট্ৰাফিক লাইটছ এতিয়া আমি গম পালোঁ যে ট্ৰাফিক লাইটছ ক'ত থাকে ট্ৰাফিক লাইটছ ক'ত থাকে ট্ৰাফিক লাইটছ টাউনবোৰত থাকে ন গাঁৱত নাথাকে ট্ৰাফিক লাইট টাউনবোৰত ট্ৰাফিক লাইট থাকে হয়নে আমি কেতিয়াবা তিনিচুকীয়া বা ডুমডুমা টাউনলৈ গ'লে আমি দেখি পাওঁ তোমালোকে গ'লে মন কৰিবা দেই আৰু লাইট থাকে তিনিটা এটা থাকে ৰঙা এটা থাকে কমলা আৰু এটা থাকে সেউজীয়া যি কি নহওক আমি আমাৰ কবিতাটো পঢ়ি ল'ম এবাৰ ট্ৰাফিক ট্ৰাফিক লাইটছ ট্ৰাফিক লাইটছ ষ্টপ ছে ইজ ৰেড গ' চজ গ্ৰীণ ৱেট চেজ অৰেঞ্জ টিল দ্য লাইট ইজ গ্ৰীণ আকৌ এবাৰ পঢ়ি দিছোঁ দেই ট্ৰাফিক লাইটছ ষ্টপ ছে ইজ ৰেড গজ গ্ৰীণ ৱেট চে ইজ অৰেঞ্জ টিল দ্য লাইট ইজ গ্ৰীণ কি কৈছে বাৰু ধৰিব পাৰিছান নালাগে ইয়াত চোৱা আমাৰ ছবিখনলৈ চোৱা এই ছবিখনলৈ চোৱা এই ছবিখন চালে আমি গম পাই যাম ষ্টপ বুলি কোনে কৈছে কোৱাচোন ইয়াত ৰৈ দিয়া বুলি কোনে কৈছে কোৱাচোন ইয়াত কোন ৰঙে কৈছে কোৱাচোন কোন ৰঙৰ হাতে কৈছে কোৱাচোন এই ৰঙৰ পৰা হাত এখন ওলাইছে এই ৰঙৰ পৰা এই ৰঙা ৰঙৰ পৰা হাত এখন ওলাই আহিছে আৰু কৈছে ষ্টপ ৰৈ দিয়া ষ্টপ মানে ৰৈ দিয়া ৰখা ৰখা আৰু নাযাবা আগ নাবাঢ়িবা ৰঙা ৰঙটোৱে আমাক ষ্টপ কৈছে ৰেড চেজ ষ্টপ গ্ৰীণ চেজ গ্ৰীণে কি কৈছে কচোন গ্ৰীণে ইংগিত দিছে কিবা এটা হাতখনেৰে ইংগিত দিছে যাবলৈও কৈছে আমাক যোৱা যোৱা ৰাস্তা খালী আছে তোমাৰ কাৰণে তুমি যাব পাৰা আৰু অৰেঞ্জে অৰেঞ্জে অলপ দেৰি ৰৈ দিয়াচোন অলপ অলপ দেৰি পিছতে আমাৰ সেউজীয়া বাতিটো জ্বলিব সেউজীয়া লাইটটো জ্বলিব তাৰপিছত তুমি যাব পাৰা মানে অৰেঞ্জে আমাক অলপ দেৰি ৰ'ব দিয়ে ৱেইট কৰিবলৈ দিয়ে আমাক অপেক্ষা কৰিবলৈ দিয়ে অৰ্থাৎ আমাক সাজু হ'বলৈ কয় কয় যে অলপ দেৰি পিছতে তোমালোকে যাব পাৰিবা দেই সাজু হৈ থাকা ঠিক আছে তেতিয়াহ'লে আমি গম পালোঁ ৰেডে কি কয় ৰেড মানে ডেঞ্জৰ ডেঞ্জৰ মানে ৰৈ দিয়া ৰখা আৰু সেউজীয়া মানে যোৱা তুমি যাব পাৰা এতিয়া আৰু অৰেঞ্জে কয় অলপ দেৰি ৰৈ দিয়াচোন অলপ অলপতে তুমি যাব পাৰিবা এতিয়া ঠিক আছে আৰু বাৰু পঢ়ি দিওঁ মই এইবাৰ ট্ৰাফিক লাইটছ ষ্ট' ছে ইজ ৰেড গ' চে ইজ গ্ৰীণ ৱেট চে ইজ অৰেঞ্জ টিল দ্য লাইট ইজ গ্ৰীণ ঠিক আছে এতিয়া মই অসমীয়াত ভাঙনি কৰোঁচোন ইয়াত চোৱা দেৰ আৰ থ্ৰী কালাৰ ইন ট্ৰাফিক লাইট অ'কে দ্য ফাৰ্ষ্ট কালাৰ ইজ ৰেড দ্য ছেকেণ্ড কালাৰ ইজ অৰেঞ্জ এণ্ড থাৰ্ড কালাৰ ইজ গ্ৰীণ তিনিটা কালাৰ দেখিছো দেৰ আৰ থ্ৰী কালাৰছ ইন দ্য ট্ৰাফিক লাইট প্ৰথম কালাৰ কি আছে দ্য ফাৰ্ষ্ট কালাৰ ইজ ৰেড দ্বিতীয় কালাৰ কি আছে দ্য ছেকেণ্ড কালাৰ ইজ অৰেঞ্জ আৰু তৃতীয় কালাৰ কি আছে দ্য থাৰ্ড কালাৰ ইজ গ্ৰীণ ঠিক আছে চাওঁচোন অসমীয়াত কি পঢ়ি আমি বুজি পাম আৰু ভালদৰে ষ্টভছ ইজ ৰেড গজ গ্ৰীণ ৱেইটছেজ অৰেঞ্জ টিল দ্য লাইট ইজ গ্ৰীণ অসমীয়াত কওঁ দেই এতিয়া ৰঙা ৰখা কয় ৰঙাই যোৱা কয় সেউজীয়াই অপেক্ষা কৰা কয় কমলাই লাইট সেউজীয়া হোৱালৈকে মানে অৰেঞ্জে আমাক কি কয় অৰেঞ্জে কয় লাইট সেউজীয়া হোৱালৈকে ৰৈ দিয়া মানে আৰু বেছি সময় নাই তুমি যাব পাৰা অলপতে যাব পাৰিবা তুমি অপেক্ষা কৰা অলপ সময় অপেক্ষা কৰি দিয়া কিন্তু ৰঙাই আমাক একেবাৰে যাবই নিদিয়ে আমাক ৰৈ দিয়ে বুলি কয় ৰৈ দিয়া নহ'লে তুমি যদি যোৱা এক্সিডেণ্ট হৈ যাব আগফালৰ পৰা গাড়ী আহিছে আৰু তুমিও যদি গাড়ী লৈ যোৱা খুন্দা খুন্দি হ'ব আৰু গ্ৰীণে কি কয় গ্ৰীণে গ্ৰীণে যাব দিয়ে আমাক গ্ৰীণে কয় যোৱা ৰাস্তা খালী আছে ঠিক আছে আৰু যদি আমি যদি এই ট্ৰাফ ট্ৰাফিক লাইট মতে যদি আমি ৰাস্তাত যদি আমি গাড়ী চলাওঁ বাইক চলাওঁ বা খোজকাঢ়োঁ তেতিয়াহ'লে আমাৰ কেতিয়াও এক্সিডেণ্ট নহয় কেতিয়াবা হৈ যাব পাৰে বেলেগৰ ভুলত কিন্তু আমি নিজৰ ভুলত আমি আমি সেনেকুৱা যদি ট্ৰেফিক লাইট মানি চলোঁ আমি কেতিয়াও কিন্তু বিপদত নপৰোঁ বুজিলা সেইকাৰণে আমি টাউনত গ'লে গাড়ী চলালে বা বাইক চলালে আমি সদায় ট্ৰাফিক লাইট মানি চলিব লাগিব ৰঙাই যদি ৰেড ৰেড যদি জ্বলি থাকে আমি যাব নালাগে আমি ৰৈ দিব লাগিব আৰু গ্ৰীণ থাকিলে লাহেকৈ ওলাই যাম আমি আৰু অৰেঞ্জ থাকিলে অৰেঞ্জ থাকিলে আমি ৰৈ দিম মানে অলপ দেৰি ৰৈ দিম তাৰপিছতে যাব পামেইচোন হয় নহয় ঠিক আছে তোমালোকে এতিয়া কেতিয়াবা তোমালোকে ডুমডুমা বা তিনিচুকীয়া বজাৰলৈ গ'লে তুমি মাক বা ডেতাক ক'বাচোন তুমি দেই মা দেউতাই বৰ ভাল পাব আমাৰ ল'ৰাটোৱে বা আমাৰ ছোৱালীজনী ইমান জানে খুব ফূৰ্তি পাব মাহঁতে ঠিক আছে এতিয়া চাওঁচোন মই এটা গাড়ী মই চলাম দেই এখন গাড়ী চলাম আৰু ট্ৰাফিক লাইট কেনেকৈ মানি চলিম দেই চাওঁচোন মই বোলে এইফালৰ পৰা আহিছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ এইপিনে এইপিনে সেউজীয়া জ্বলি আছে নে এইপিনে সেউজীয়া জ্বলি আছে ন মই সেইপিনে যাম এইপিনে গৈ যাম গৈ মেলি পাৰ হৈ যাম ন এইপিনে পাৰ হৈ যাম হয় নহয় চাবা দেই মই এইফালৰ পৰা গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ গৈ আছোঁ ইয়াত পালোহি ইয়াত পালোহি যদি এইপিনে যদি ৰেড নাথাকে ইয়াতো যদি ইয়াত ৰেড জ্বলি আছে ঠিক আছে ইয়াত ৰেড জ্বলি আছে আৰু বোলে এখন গাড়ী সেই ৰেড ৰঙা আছে ই ৰৈ দিব লাগে ন ই নৰৈ পিনে চিধা বোলে পাৰ হৈ গ'লগৈ পিনে পাৰ হ'বলৈ চেষ্টা কৰিছে বোলে তো মোৰ লগত খুন্দা খাব নাই খুন্দা খাব সিও মৰিব ময়ো মৰিম এক্সিডেণ্ট হৈ যাম আমি গতিকে আমি ট্ৰাফিক লাইট মানি চলিব লাগিব হয়নে য'ত সেউজীয়া থাকিব তাতে আমি যাম য'ত ৰঙা থাকিব আমি পাৰ হৈ নাযাওঁ তেতিয়া আমি ৰৈ দিম দেই চাওঁচোন এতিয়া আমি ৰেডৰ বিষয়ে আমি আলোচনা কৰিম ৰঙাৰ বিষয়ে গোটেই ৰঙা ন অল দি কালাৰ্চ আৰ ৰেড হয়নে চাবা দেই ইয়াত চোৱা আই এম ৰেড মই ৰঙা মই ৰঙা এতিয়া যদি মই কওঁ মই বিক্ৰম মই কি বুলি ক'ম আই এম বিক্ৰম মই গৌৰাংগ কি ক'বা আই এম গৌৰাংগ ক'বা হয়নে মই শেৱালি আই এম শেৱালী এনে ক'বানে মই বোলে মই নিখিল আই এম নিখিল মই উপাসনা আই এম উপাসনা ঠিক আছে এতিয়া চ' দ্য এই আপেলটো এই আপেলটো ৰঙা হয়নে দ্য আপেল ইজ ৰেড দা আপেল ইজ ৰেড টি এইচ ই দা এ ডাবল পি এল ই আপেল ইজ ৰেড আৰ ই ডি ৰেড আপেল টো ৰঙা ঠিক আছে এতিয়া এই গাড়ীখন চোৱা গোটেই ৰঙাইচোন ন মাই কাৰ এইখন মোৰ গাড়ী মাই কাৰ মাই মানে মোৰ মাই কাৰ ইজ ৰেড মোৰ কাৰ ৰঙা মোৰ গাড়ীখন ৰঙা ঠিক আছে এতিয়া তোমালোকে মোক ক'বাচোন তোমালোকক মই ইয়াত ৰং দি দিছোঁ তোমালোকে অকল ক'ব লাগে কি ৰং সকলোৱে জানা হুছেইজ ষ্টফ কোনে ৰ'বলৈ কোৱা আমাক ৰখা ৰখা বুলি কোনে কৈছিলে আমাক ৰঙাই কয় ৰঙা মানে ডেঞ্জাৰ হয়নে ৰঙাই আমাক ৰখিবলৈ কৈছে গতিকে এইটো ৰেড হয় আৰ ই ডি ৰেড আৰ ই ডি এনেকৈ লিখিব পাৰোঁ আমি সৰু ফলত হয়নে আৰ ই ডি ৰেড ঠিক আছে ৰেড চেজ ষ্টপ এতিয়া গ্ৰীণৰ কাহিনী পঢ়োঁ এতিয়া গ্ৰীণৰ বিষয়ে পঢ়োঁ এতিয়া মই সেউজীয়া কৈছিল ন মই মই বুলি ক'লে আই এম আই এম গ্ৰীণ আই এম গ্ৰীণ এইটো গ্ৰীণ বোলে আই এম গ্ৰীণ এই গছজোপাও সেউজীয়া হয়নে কি ক'বা দ্য ট্ৰি ইজ গ্ৰীণ দ্য ট্ৰি ইজ গ্ৰীণ গছজোপা সেউজীয়া আৰু মোৰ পেঞ্চিলডালো সেউজীয়া মাই পেঞ্চিল মোৰ পেঞ্চিল কৈছোঁ নহয় মই গতিকে মাই পেঞ্চিল মাই পেঞ্চিল ইজ গ্ৰীণ মোৰ পেঞ্চিলডাল সেউজীয়া ইয়াত পেঞ্চিল ডডাল হৈ গ'ল ইয়াত এইটো কাটি দিওঁ দেই এটা মৰ্ধুনদ কাটি দিছোঁ মোৰ পেঞ্চিলডাল সেউজীয়া মাই পেঞ্চিল ইজ গ্ৰীণ বুজিলা ঠিক আছে তোমালৈ কোৱাচোন এতিয়া মোৰ বেগখন সেউজীয়া কোৱাচোন মোৰ বেগ বেগ মোৰ বেগটো সেউজীয়া মাই বেগ ইজ গ্ৰীণ মোৰ কলমো সেউজীয়া মাই পেন ইজ গ্ৰীণ মোৰ চাৰ্টো সেউজীয়া মাই চাৰ্ট ইজ গ্ৰীণ ঠিক আছে কৈ দিয়াচোন আৰু দুটামান বাইক কিয় মই অসমীয়াত কৈ দিম তোমালোক ইংৰাজীত ক'বা দেই মোৰ গাড়ী ৰঙা কোৱাচোন মাই কাৰ ইজ ৰেড মোৰ টোপি সেউজীয়া মাই কেপ ইজ গ্ৰীণ কেপ মানে টোপি মোৰ কুকুৰটো বগা মাই ডগ ইজ হোৱাইট ঠিক আছে বুজিলা এতিয়া মোক কোৱা তোমালোকে কোনে যাবলৈ দিয়ে আমাক ৰং দিয়াই আছেচোন ইয়াত কোনে যাবলৈ দিয়ে আমাক সেউজীয়াই আমাক যাব দিয়ে সেউজীয়া আমাক যাব দিয়ে হুছেজ গ গ্ৰীণ চেজ গ' গ্ৰীণ আমি লিখি দিম ইয়াত গ্ৰীণ জি আৰ ডাব্লি এন গ্ৰীণ ছেজ গ্ৰীণ ছেজ গ' ঠিক আছে এতিয়া অৰেঞ্জৰ কাহিনী পঢ়িম ঠিক আছে আই এম অৰেঞ্জ মই কমলা মই কমলা ইয়াত কমলা ফলটো কোৱা নাই দেই ইয়াত ৰং কথা কৈছে ৰঙৰ কথা কৈছে আই এম অৰেঞ্জ মই কমলাৰ ৰং মই কমলাৰ ৰং ঠিক আছে দ্য পামকিন ইজ অৰেঞ্জ ৰঙালাওটো কমলা ৰঙৰ দ্য পামকিন ইজ অৰেঞ্জ পামকিন মানে ৰঙালাও হয়নে ঠিক আছে দ্য পামকিন ইজ অৰেঞ্জ এটা কৈ দিয়া মোৰ চাৰ্ট মোৰ চাৰ্টটো কমলা ৰঙৰ মাই চাৰ্ট ইজ অৰেঞ্জ হয়নে ঠিক আছে হু চেজ ৱেইট কোনে ৰখিবলৈ কয় আমাক কোনে ৰৈ দিবলৈ কয় অলপ সময় অপেক্ষা কৰিবলৈ কয় আমাক অৰেঞ্জে কয় অ' আৰ এ এন জি ই অৰেঞ্জ অৰেঞ্জে আমাক সাজু হ'বলৈ কয় ৰৈ দিবলৈ কয় অলপ দেৰি ৰৈ দিবলৈ কয় হয়নে ঠিক আছে এতিয়া চোৱা ট্ৰাফিক লাইটটো চোৱা প্ৰথম কালাৰটো কি হয় কচোন প্ৰথম কালাৰটো প্ৰথম কালাৰটো ৰেড দ্য ফাৰ্ষ্ট কালাৰ ইজ ৰেড ছেকেণ্ড কালাৰটো কি হয় অৰেঞ্জ দ্য ছেকেণ্ড কালাৰ ইজ অৰেঞ্জ দ্য থাৰ্ড কালাৰ ইজ গ্ৰীণ দ্য থাৰ্ড কালাৰ ইজ গ্ৰীণ বুজিলা আজিলৈ ইমানে সকলোৱে ভালদৰে পঢ়িবা সকলোকে বেষ্ট অফ লাক বাই বাই থেংক ইউ